কৈ থাকোঁতে থাকোঁতেতো কংগ্ৰেছ আজি শেষ। মই আকৌ সেই কথাটোৱে কৈছোঁ যে অহংকাৰী কংগ্ৰেছ তেখেতসকল এনেকুৱা জমিদাৰ, জমিদাৰৰ গোটেই জমিন মানুহে লৈ ল'লে, এতিয়া ভিটাটো আছে, ঘৰ ভিটাটো আছে, এইখিনি বচোৱা তেখেতসকলৰ কাৰণে টান হৈ পৰিছে। কংগ্ৰেছ এনেকুৱা জমিদাৰ যে জমি আগত আছিল, মাটি কেইবা হাজাৰ বিঘা আছিল, কিন্তু গোটেইখিনি মানুহে এনক্ৰচ কৰিলে বা মানুহে লৈ ল'লে, দখল কৰিলে, মেঘালয় গ'ল, মিজোৰাম গ'ল, নাগালেণ্ড গ'ল, অৰুণাচল হাতৰ পৰা গ'ল, অসম তেখেতসকলৰ পৰা গ'ল, ইউপি কেতিয়াবাই গৈছে, ৱেষ্ট বেংগল কেতিয়াবাই তেখেতসকলৰ হাতৰ পৰা গৈছে, কৰ্ণাটক তেখেতসকলৰ হাতৰ পৰা গ'ল, কেৰেলাতো বহুত দিনৰ পৰাই নাই, তামিলনাডুত নাই, অন্ধ্ৰত নাই, আপোনাৰ তেলেংগানাত নাই, গোৱাতো গুচি গ'ল, মহাৰাষ্ট্ৰতো গ'ল, দুটামান ষ্টেটত মাত্ৰ আছে, সেই দুটাটো যি কাজিয়া, এই কৰি কৰি গতিকে তেখেতসকলৰ যিটো অহংকাৰ ভাৱ আছে, সংভাৱ সেইটো কমাই গোটেই ভাৰতবৰ্ষৰ যিটো পলিটিকেল চিটুৱেশ্যন চিনাৰিঅ' এইটো ষ্টাডি কৰক, এনালাইজ কৰক। এই ইউডিএফ আমি চৰকাৰ চলাই থকা নাই, বিজেপি চৰকাৰ চলাইছে, আপোনালোকৰ বন্ধু হেমন্ত বিশ্ব, একালত হেমন্ত বিশ্ব কংগ্ৰেছী আছিল, গতিকে পাৰিলে বিজেপিৰ বিৰুদ্ধে দুটামান কথা কওক, বাকী গোটেই বিৰোধী আমি যেনেকুৱা যুঁজি আছোঁ আপোনালোকেও যুঁজক, তেতিয়াহ'লে লাভ হ'ব। ইউডিএফ ইউডিএফ কৰি 17 বছৰ যোৱাবাৰ জপি জপি লাষ্টততো ইউডিএফক কোলাত তুলি ল'লে, এতিয়া আপোনালোকে যি নকৰে, জনগণ আমাক কোলাত তুলি লৈছে, আমি আছোঁ আমাৰ জেগাত। কংগ্ৰেছৰ এই অহংকাৰৰ কাৰণে শেষ হ'ল মোৰ। ইয়াৰ আগতে মই ষ্টেটমেণ্ট দিছোঁ 10 মিনিট, কংগ্ৰেছৰ নামে মই লোৱা নাই। গতিকে এতিয়া বিজেপি চৰকাৰ চলাই আছে, মূল্যবৃদ্ধি ৰোধ কৰিব লাগে বিজেপি, মূল্যবৃদ্ধি হৈয়ে যদি আছে বিজেপিৰ অকৰ্মণ্যতাৰ কাৰণে হৈছে, আজি হিন্দু মুছলমান যদি কৰি আছে বিজেপি কৰি আছে, এই গোটেইখিনি বিজেপি চৰকাৰ বিজেপি কৰি আছে। গতিকে বিৰোধী যিমান বিৰোধী আছে চৰকাৰৰ লগতহে আমি মুখামুখি হ'ব লাগে, কিন্তু এতিয়া কংগ্ৰেছ মানে চাল বাকলি গোটেই উঠি গ'ল তেখেতসকলৰ, ইউডিএফৰ পিছত পৰিছে, এনেকুৱা লাগে যে ইউডিএফে অসমত শাসন কৰি আছে। এতিয়া ভূপেন বৰাও আৰম্ভ কৰি সভাপতি ভাবিছিলোঁ অলপ কাম চাম কৰিব, ইউডিএফৰ পিছত পৰি লাভ নাই, যোৱা 17 বছৰে আপোনালোকে পৰিছে ইউডিএফৰ পিছত পৰি পৰি লাষ্টত গৈ হাতে ভৰিত ধৰি যোৱাবাৰ ইলেকশ্যনত ইউডিএফৰ কাণ্ডত হাত থৈ 10টামান ছিট বেছিকৈ পালে তেখেতসকলে, তাৰপিছতো তেখেতসকলৰ হেৰি নমৰিল, মানে মনৰ হাউচ নমৰাৰ কাৰণে আকৌ বেলেগ হ'ল, পৃথক হ'ল, আকৌ ইউডিএফৰ পিছত হাত ধুই পৰিছে। গতিকে মই তেখেতক পৰামৰ্শ দিম যে আপুনি ইউডিএফৰ পিছত পৰিব নালাগে, ইউডিএফে আমি চৰকাৰ চলাই থকা নাই, বিজেপি চৰকাৰ চলাইছে, আপোনালোকৰে বন্ধু হেমন্ত বিশ্ব, একালত হেমন্ত বিশ্ব কংগ্ৰেছী আছিল, গতিকে পাৰিলে বিজেপিৰ বিৰুদ্ধে দুটামান কথা কওক, বাকী গোটেই বিৰোধী আমি যেনেকৈ যুঁজি আছোঁ আপোনালোকেও যুঁজক, তেতিয়াহ'লে লাভ হ'ব। ইউডিএফ ইউডিএফ কৰি 17 বছৰ যোৱাবাৰ জপি জপি লাষ্টততো ইউডিএফক কোলাত তুলি ল'লে, এতিয়া আপোনালোকে যি নকৰে, জনগণ আমাক কোলাত তুলি লৈছে, আমি আছোঁ আমাৰ জেগাত। কৈ থাকোঁতে থাকোঁতেতো কংগ্ৰেছ আজি শেষ। মই আকৌ সেই কথাটোৱে কৈছোঁ যে অহংকাৰী কংগ্ৰেছ তেখেতসকল এনেকুৱা জমিদাৰ, জমিদাৰৰ গোটেই জমিন মানুহে লৈ ল'লে, এতিয়া ভিটাটো আছে, ঘৰ ভিটাটো আছে, এইখিনি বচোৱা তেখেতসকলৰ কাৰণে টান হৈ পৰিছে। কংগ্ৰেছ এনেকুৱা জমিদাৰ যে জমি আগত আছিল, মাটি কেইবা হাজাৰ বিঘা আছিল, কিন্তু গোটেইখিনি মানুহে এনক্ৰচ কৰিলে বা মানুহে লৈ ল'লে, দখল কৰিলে, তেখেতসকলৰ চব ৰাজ্য গুচি গ'ল, মেঘালয় গ'ল, মিজোৰাম গ'ল, নাগালেণ্ড গ'ল, অৰুণাচল হাতৰ পৰা গ'ল, অসম তেখেতসকলৰ পৰা গ'ল, ইউপি কেতিয়াবাই গৈছে, ৱেষ্ট বেংগল কেতিয়াবাই তেখেতসকলৰ হাতৰ পৰা গৈছে, কৰ্ণাটক তেখেতসকলৰ হাতৰ পৰা গ'ল, কেৰেলাতো বহুত দিনৰ পৰাই নাই, তামিলনাডুত নাই, অন্ধ্ৰত নাই, আপোনাৰ তেলেংগানাত নাই, গোৱাতো গুচি গ'ল, মহাৰাষ্ট্ৰতো গ'ল, দুটামান ষ্টেটত মাত্ৰ আছে, সেই দুটাটো যি কাজিয়া, এই কৰি কৰি গতিকে তেখেতসকলৰ যিটো অহংকাৰ ভাৱ আছে, সংভাৱ সেইটো কমাই গোটেই ভাৰতবৰ্ষৰ যিটো পলিটিকেল চিটুৱেশ্যন চিনাৰিঅ' এইটো ষ্টাডি কৰক, এনালাইজ কৰক, আৰু যিটো ৰিজনেল ফ'ৰ্চ আছে বিজেপিৰ বিৰুদ্ধে ফাইট কৰি আছে সেইসকলক সন্মান কৰা, কংগ্ৰেছে শিকক, নিজৰ অহংকাৰী তেখেতসকলে পৰিত্যাগ কৰি যদি সঁচাকৈ বিজেপিৰ বিৰুদ্ধে যুঁজিব বিচাৰিছে তেতিয়াহ'লে যুঁজক।